হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আপোনালোকক স্বাগতম মোৰ চেনেললৈ, যাৰ নাম হৈছে বিজনেছ ছেটিং। আজি মই এনেকুৱা এটা ব্যৱসায়ৰ কথা আলোচনা কৰিম, যিটো ব্যৱসায়ৰ কথা শুনিলে হয়তো প্ৰথমে আপোনালোকৰ অলপ মানে কিন্তু কি ব্যৱসায়, কেনেধৰণৰ ব্যৱসায়। কিন্তু মই কৈছোঁ, আপুনি যদি এই ব্যৱসায়টো কৰে তেতিয়াহ'লে এই ব্যৱসায়টোত আপোনালোকে ছাকচেছফুল হ'বই। মানে মাহত এই ব্যৱসায়টো কৰি আপোনাৰ জেপত 20-25,000 টকা আপোনাৰ থাকিবই। মই কৈছোঁ, আৰু এই বিজনেছ আইডিয়াটো মই আগৰ পৰা ভাবিও আছিলোঁ, কাৰণ এই আইডিয়াটো মই এনেকৈ দেখি আছিলোঁ, শুনি আছিলোঁ। এইটো কাৰ্যকৰী কৰিব পৰাটো সম্ভৱ নে অসম্ভৱ, এইটো মই ভাবি ভাবি বৰ্তমান মই ইয়াৰে মানে চলিউশ্যন উলিয়াইছোঁ। আৰু এই আইডিয়াটোৰ কথা মই ইণ্টাৰনেটতো অলপ ৰিচাৰ্চ কৰিলোঁ, এইটো কেনেকৈ কি কৰিব পাৰি। তাৰপিছত সম্পূৰ্ণ অলপ ইণ্টাৰনেটৰ পৰা অলপ জ্ঞান লৈছোঁ, আৰু সম্পূৰ্ণ অলপমান মোৰ নিজৰো জ্ঞান ইয়াতে এড কৰিছোঁ। হ'লে আপোনালোকে চাওক, ভাবক কি হ'ব পাৰে, আৰু আপোনালোকে শুনাৰ পিছত হয়তো অলপ সেই হ'বও পাৰে, একচেপ্ট নকৰিবও পাৰে। কিন্তু মই এটা চেষ্টা আদা কৰিছোঁ যাতে আপোনালোকে যাতে এই আইডিয়াটো দিয়াৰ পিছত অলপ হ'লেও আপোনালোকৰ কাৰণে কামত আহে। কিছুমানৰ কাৰণে হয়তো আপোনালোক কিছুমান এইটো আইডিয়া হয়তো সন্মত নহ'বও পাৰে, এইটো কেনেকুৱা ধৰণে, এইটো আমাৰ ইয়াতে নচলে এনেকৈ ভাবিব পাৰে। কিন্তু মই ভাবোঁ, বৰ্তমান যিটো এটা যুগ চলিছে, এই যুগটোত মানে সকলোৱে ব্যস্ত, সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত। এই ব্যস্ততাৰ মানে টাইমত যদি আপুনি কাৰোবাৰ কাৰণে কাম কৰি দিব পাৰে, তাৰ বিনিময়ত আপোনাক টকা দিবই। ভাবিব পাৰিছেনে, ময়ে কাম কৰি আছোঁ এজেগাত, মোৰ ভাইটি এনেকৈ স্কুলত পঢ়ি আছে, মা ঘৰত অকলেই থাকে। কিন্তু কেতিয়াবা এনেকুৱা হৈ যায়, ঘৰৰ কিছুমান লগা বস্তু, হয়তো আমি গধূলি কামৰ পৰা আহোঁ, গধূলি সময়ত হে আমি আনি দিব পাৰোঁ, কেতিয়াবা এনেকুৱা হৈ যায়। কিন্তু সেই বস্তুবিধ যেতিয়া মানে ইচ্ছা কৰা যায়, যেতিয়া বিচৰা যায়, সেইখিনি সময়ত হ'লে বেছি ভাল। আৰু ঘৰৰে এনেকুৱা কিছুমান বস্তু, ধৰি লওক আপুনি যিটো গেলামালৰ কথাই কৈছোঁ, পাহৰি যোৱা গ'ল, নিমখেই আছে, এনেকুৱা তেলেই আছে, যিটো নহ'লে আপুনি এতিয়া আমুক ৰখিব লাগিলে নিমখ তেল ঘৰত নাই, নিমখ তেল নহ'লে আপোনাৰ এতিয়া একো আইটেমেই বনাব নোৱাৰিব, খোৱাৰ একো আইটেমেই বনাব নোৱাৰিব, আৰু নিমখ তেলটো হৈছে মেইন। সেই বস্তুটো যদি এতিয়া গধূলিলৈকে যদি ৰখিব লগা হয়, তেতিয়াহ'লে খোৱা লোৱাটো গধূলিলৈকে ৰখি থাকিল। কিন্তু সেনেকুৱা কণ্ডিশ্যন কিছুমান, কোনোবাই যদি কথাটো কৈছোঁ, সেনেকৈ যদি হেল্প কৰা যায় বা সেনেকৈ যদি আনি দিয়ে কোনোবা এজনে, তেতিয়াহ'লে কিমান এটা হেল্প হয়। লগা হ'লে টকা তাৰ কাৰণে যিমানে চাৰ্জ নকৰক, আপুনি দিব মানুহজনক, হয়নে? সেনেকুৱা এটা ব্যৱসায়ৰ কথা কৈছোঁ। সেই ব্যৱসায়টো হৈছে হোম ডেলিভাৰী। হোম ডেলিভাৰী বুলি ক'লে আপুনি, মই কৈছিলোঁ আগতে, অলপ হেৰি হ'বও পাৰে। কিন্তু চাওক, হোম ডেলিভাৰী ব্যৱসায়টো কেনেকুৱা, 10 টকা আপুনি ধৰি লওক, যাৰ ঘৰে নহওক, 10 টকা আপুনি চাৰ্জ ল'লে প্ৰথম ষ্টাৰ্টিঙত, 10 টকাকৈ যদি মানে আপোনাৰ ওচৰৰ ঠাইখিনিতে এইটো কৰিলে, য'ত আপুনি থাকে তাতে, ক'ব গ'লে প্ৰথমে ষ্টাৰ্টিঙত চালে, য'ত খোজকাঢ়ি যাই দিব পাৰে বস্তুবিলাক, বা চাইকেল এখন লৈ, দূৰৰ কথাটো পিছত আহি পৰিব যেতিয়া আপোনাৰ মানুহ বাঢ়িব, সেনেকৈ যদি কৰে 50 ঘৰ মানুহে যদি আপুনি প্ৰথমে বনাই লৈছে, 50 ঘৰ মানুহত 10 টকা কৰে হ'লে কিমান, ডেইলি যদি আপোনাৰ পৰা আপোনাৰ দ্বাৰা মাল আনে, তেতিয়াহ'লে কিমান হ'ব, 15 কিমান হ'ব, আপোনাৰ ভাবি লওক 500 টকা হ'ল, 10 টকাকৈ হ'লে 50 ঘৰ মানুহত 500 টকা, 15,000 টকা আপোনাৰ আহিলে কেনেকুৱা। যদি প্ৰথমেতো আপোনাৰ মানুহ কমি থাকিব, পিছত যেতিয়া আপোনাৰ ছাৰ্ভিচটোৰ কথা মানুহে সকলোৱে জনা হ'ব, তেতিয়া আপোনাৰ ছাৰ্ভিচটো সকলোৱে একচেপ্ট কৰিব, সকলোৱে ল'ব বিচাৰিব, তেতিয়া আপোনাৰ এৰ বাঢ়ি গ'লনে, প্ৰথমে 15,000 আৰু 20 হ'ব 25 হ'ব, কিমান হয় পিছলৈকে হয়তো আপুনি মানুহ এজন দুজন বা কৰ্মচাৰী ৰাখিবলগীয়া কণ্ডিশ্যনো হ'ব পাৰে। মই কথাটো কৈছোঁ, আপোনাক এটা সপোন এটা দেখুৱাইছোঁ, কিন্তু
আপুনি যদি আপোনালোকে এইটো সম্ভৱ কৰিব পাৰে দিয়ক, মই ইয়াতে যিমান যি নহয় আপোনালোকে যদি কথাটো মোৰ শুনাৰ পিছত যদি একশ্যন নলয় তেতিয়াহ'লে মই যিমান যি আইডিয়া নিদিওঁ বা যিমান যি নকওঁ দুনিয়াটো দুনিয়াখনো সেনেকুৱাই, আমি সকলো কাম আমি সকলো কাম এতিয়া বহুত উদাহৰণ আছে, এইটো আৰু মই ইমান বহল নকৰোঁ, এতিয়া মানুহে কৰিব নোৱাৰা কাম একো নাই দুনিয়াত। এতিয়া মই এটা আইডিয়া দিছোঁ আপোনালোকক, যদি আইডিয়াটো আপোনালোকে সেইটো সাৰ্থক কৰিব পাৰিব সেইটো হৈছে সম্পূৰ্ণ আপোনালোকৰ। এতিয়া মোৰ এটা আইডিয়া দিছোঁ, সেই আইডিয়াটো আপোনালোকে যদি একচেপ্ট কৰি এটা একশ্যনত লগায় বা এটা একশ্যন হিচাপে একশ্যন কৰে আইডিয়াটোৰ ওপৰত একশ্যন লয় তেতিয়াহে ছাকচেছফুল হ'ব সেইটো। তাৰপিছত তেতিয়াহ'লে আপুনি বাৰু হোম ডেলিভাৰী বস্তুটো বাৰু কৰিব খুজিছে, আৰম্ভণিত আপোনাক 4-5 হাজাৰ টকা আপোনাৰ লাগিব। কাৰণ কিয় লাগিব জানেনে, যেতিয়া কাষ্টমাৰ এজনে আপোনাক কণ্টেক্ট কৰিব যে মোক এনেকুৱা মাল লাগে যিকোনো বস্তুৱে নহওক, আপুনিতো প্ৰথমে তেওঁ ঘৰত যায় পইচা লৈ তেওঁক দিব নোৱাৰে নে, তেনেকৈ বহুত দীঘল হৈ যাব, বহুত টাইম লৈ পেলাব, আৰু সেনেকৈ আপোনাৰ ছাৰ্ভিচটোও ভাল নাপাব, আপুনি কৰিবও নোৱাৰিব। সেইকাৰণে আপোনাৰ জেবত 4-5 হাজাৰ টকা এটা থাকিব লাগিব। কাৰণ কাষ্টমাৰ এজন যেতিয়াই ফোন কৰিলে আপুনি যিকোনো বস্তুৱে যেতিয়া খুজিলে আপুনি কেছ অন ডেলিভাৰী তেওঁলোকক দিব লাগিব, হ'লে নিজৰ জেবততো পইচা 4-5 হাজাৰ টকা লাগিব। দোকান এখনৰ পৰা বস্তু কিনিলে, কিনি কাষ্টমাৰজনক দি দিলে, কেছ অন ডেলিভাৰী দি দিলে, হোম ডেলিভাৰী দি দিলে, তো পইচাটো তেওঁলোকৰ পৰা আহিয়ে গ'ল নে, সেই হিচাপত আপোনাৰ 4-5 হাজাৰ টকা প্ৰথমে লাগিব। পিছত যেতিয়া আপোনাৰ দোকানীবিলাকে চিনি পোৱা যাব বা আপোনাৰ এটা চাৰ্কল এটা বনি যাব, তেতিয়া আপোনাৰ আপুনি দোকানী আপোনাক বাকী দিবই, পইচা নহ'লেও কথা নাই, সেনেকুৱা কথা। তাৰপিছত পইচা দিব বুলি গম পাবই নে দোকানীয়ে যে এনেকুৱা এটা ব্যৱসায় কৰি আছে, ই নিচে যদিও ই পইচা দিবই, সেনেকুৱা কথা আৰু। 10 টকাকৈ পাৰ ঘৰ ল'লে আপোনাৰ আণ্ডাৰত এতিয়া 150 ঘৰ মানুহ আছে বা 50 ঘৰ মানুহ আছে, এতিয়া সেই 50 ঘৰ মানুহক আপুনি এটা মানে হেৰি কৰি ল'ব, ধৰি লওক কোনোবাই বাকী দোকানো থাকিব পাৰে, বাকী দোকানখন তেওঁলোকে এৰিব নোৱাৰে, তেতিয়াহ'লে তেওঁলোকক কি কথাটো ক'ব, হ'ব আপোনাৰ বাকী দোকানৰ পৰা আনিম বা বাকী দোকানখন তেওঁলোকৰ এনেকুৱা বহুত দূৰত 5-6 কিলোমিটাৰ বা 10 কিলোমিটাৰ দূৰত, তেওঁলোকে সেইটো আনিব নোৱাৰে, ঘৰতো কোনো মানুহ নাথাকে, তেতিয়া আপুনি কণ্ডিশ্যনটো কি কৰিব, হ'ব আমাৰ বাকী দোকানৰ পৰাই আপোনালোকৰ আনি দিম, আপোনালোকে লিষ্টখন হোৱাটছএপ হোৱাটছএপৰ নম্বৰ দিব, কণ্টেক্ট নম্বৰ দিব, যাতে আপোনাক কণ্টেক্ট কৰি বা হোৱাটছএপ কৰি লিষ্টখন পঠাব পাৰে, বা কিছুমান ধৰি লওক বৃদ্ধ মানুহো থাকে তেওঁলোকে হোৱাটছএপ কৰিব নোৱাৰে, ফোন কৰি হ'লেওতো তেওঁলোকে এটলিষ্ট আপোনালোকক মানে বস্তুটো জনাব পাৰিব, তো সেনেকৈ দোকানৰ সেই বাকী দোকানৰ পৰা আপোনালোকে ডাইৰেক্ট আনি দিয়া কথাটো ক'ব, সকলো আইটেমে তেওঁলোকক যাতে ডেলিভাৰ কৰিব পাৰে সেইটো বস্তু তেওঁলোকক ভালকৈ প্ৰথমে হেৰি কৰিব আৰু। আৰু কিছুমান বাকী দোকানৰ বাহিৰে ডাইৰেক্ট কেছ পে'মেণ্ট লোৱাও হ'ব পাৰে, কেছ পে'মেণ্টৰ কথাবিলাকো তেওঁলোকক ভালকৈ বুজাব, কেছ পে'মেণ্ট ভালকৈ কেছ পে'মেণ্ট হ'লে আপুনি বস্তুটোৰ কোৱালিটিটো চাব, কাৰণ কোৱালিটিটো আপোনাৰ ভাল দিব নোৱাৰে, ধৰি লওক প্ৰথম অৱস্থাত আপুনি আনি দিলে 10 টকা এটাই ল'লে, কোৱালিটিটো যদি ভাল নহয়, কি বস্তু আনি দিলে ভাল নহয়, আনিব দিছিলে কিবা বা আৰু কিবা দিলে, সেনেকুৱা যদি কণ্ডিশ্যন হয় তেতিয়াহ'লে আপুনি এখন বেপাৰত টিকি থাকিব নোৱাৰিব। সেইকাৰণে আপুনি প্ৰথমতে মানে একদম কোৱালিটি আৰু আপুনি যি বস্তু দিয়ে সেই বস্তুটোৰ মানে একদম যেনেকৈ কয় সেনেকৈ ধৰণৰ বস্তু আনি দিব চেষ্টা কৰিব, তেতিয়া মই কৈছোঁ আপোনাৰ মানে ছাৰ্ভিচটো বহুত বহল হৈ যাব। আৰু এটা কথা কওঁ, মানে কথাটো হ'ল যেতিয়া আপুনি হোম ডেলিভাৰী বিজনেছটো আৰম্ভ কৰিব তেতিয়া আপুনি মানুহক আৰু এটা কণ্ডিশ্যন ক'ব পাৰে, যদি 5 কেজিতকৈ বেছি হৈ যায়, 5 কেজি ওজনতকৈ যদি বেছি মাল আনে তেতিয়াহ'লে আপুনি 15 টকা বা 20 টকা এটা তেওঁলোকৰ পৰা ল'ব, সেনেকুৱা এটা কণ্ডিশ্যন কৰি দিব, সেনেকুৱা এটা তেওঁলোকৰ আগত চৰ্ত এটা ৰাখিব। আৰু কেতিয়াবা হয়তো পইচা কিছুমানৰ আপোনালোকক মানে কথাটো মোৰ চিন্তাধাৰাটো কৈছোঁ, পইচা কিছুমানৰ কেতিয়াবা আপুনি এনেকুৱা কৰিও দিলে 5 টকা আপোনালোকক নিদিব পাৰে, খুচুৰা নাই, বা 10 টকা দিলে 10 টকা কৈছে 15 টকা দিলে, তেতিয়া আপোনালোকে মানে সেইটো লাগি নাথাকিব। মোৰ হিচাপত কি কৈছোঁ, বিজনেছটো মানে কেনেকুৱা মানুহৰ লগত ফ্ৰেণ্ডলি টাইপৰ হ'ব, আজি নিদিলেও কথা নাই নেক্সট দিনা দিব, বা হ'ব দিয়ক আজি নালাগে, সেনেকুৱা ধৰণৰ কিছুমান মানে অলপ ভাল লগোৱা কণ্ডিশ্যন কৰিব, যাতে মানে আপোনাক প্ৰথমে মানে মুখত তেওঁলোকৰ যাতে এটা মানে ভাল আপোনাক দেখা পালে যাতে এটা
মানে ভাল লাগি থাকে আৰু, হাঁহি এটা থাকে, সেই বস্তুটো ৰাখিব। কাৰণ সেই হাঁহিটোৰ কাৰণে বা সেইটো কণ্ডিশ্যনৰ কাৰণে আপুনি এজন মানুহজনক ভাল লগাই ৰাখিব পাৰিছে, তেতিয়া আপোনাৰ বিজনেচখন চলি থাকিব। হয়তো কেতিয়াবা এনেকুৱা হৈ যাব পাৰে আপোনাৰ দ্বাৰা কেতিয়াবা ভুলমাল বা ভুল বস্তু আপুনি দি দিলে, তেতিয়া আপোনাৰ সেই কথাষাৰ আপোনাৰ মনত ৰাখিব যে এওঁ এদিন মোক এনেকৈ টকাৰ ছাইডৰ পৰা হেল্প কৰিছে, 5 টকা বা 10 টকা এটা মোৰ তাৰপৰা ৰখা নাই। এই কণ্ডিশ্যনবিলাকত মানে এইটো আপোনাৰ হেল্প কৰিব আৰু, এইটো মানে টেকনিক এটা হ'লে সেই বস্তুটো আপোনালোকে কৰিব পাৰে। কেতিয়াবা ভুলমালে দি দিলে ডেলিভাৰী কৰাওঁতে, বা অলপ লেটেই হৈ গ'ল বা কিবা এটা হৈ গ'ল আৰু, তেতিয়া আপোনাক মানে ইমান ধৰি নাথাকে, আপোনাৰ মানে আপোনাৰ দ্বাৰাই কামটো কৰাব, হয়তো আপোনাক এডভাইচ দিব এনেকুৱা নকৰিব, কিন্তু আপুনি সেইটো কৰিব আৰু, হ'ব ভুল হৈ গ'ল, এনেই হৈ গ'ল, আপুনি হেৰি কৰিব, মানে নেক্সট টাইম হেৰি কৰিব, এনেকুৱা কথা কিছুমান ক'ব পাৰে। বা তেওঁলোকৰে ঘৰুৱাকৈ কথা কিছুমান ক'ব পাৰে, বোলো অমুক অমুক আছে বা অমুক এনেকুৱা কথা আৰু, আপোনাক এনেকুৱা যদি কিবা কণ্ডিশ্যন হয় আমি হেল্প কৰিম দিয়ক, তাৰ কাৰণে আমি টকা নলওঁ, আপোনালোকৰ ঘৰতে যদি কিবা অসুবিধা হৈছে আমাৰ আমাক কওক, আমি এনেকুৱা বস্তুটো কৰি দিম, তাৰ কাৰণে আমি কোনো টকা নলওঁ, সেনেকুৱা কিছুমান হেৰিত মানে আপোনালোকে সহায় কৰিব চাব আৰু। যেতিয়া আপোনালোকক সেনেকৈ সহায় কৰিব চাব, তেতিয়া আপোনাৰ লগত যিটো মানে বিজনেছ লিংকটো সেইটো মানে পূৰা মানে সম্পূৰ্ণ মানে 100% হৈ যাব আৰু আজীৱন সেইটো থাকি যাব আপোনাক ইনাৰে আৰু। সেই সেই কথাটো কৈছোঁ, বাকী আপোনালোকে বুজি পাব, সেইখিনি কৈছোঁ। আপোনালোকে আৰু এটা কামো কৰিব পাৰে হোম ডেলিভাৰীৰ লগত, আৰু কিছুমান এনেকুৱা ব্যৱসায়ো কৰিব পাৰে, ধৰি লওক বিস্কুটৰ পেকেটে হওক, শ্লাইচ হওক, বা যিকোনো বস্তুৱে আৰু, সেনেকৈ আপোনালোকে কিনি তেওঁলোকক ডেলিভাৰ কৰিব পাৰে, বা তেওঁলোকক ক'ব পাৰে আমি হোম ডেলিভাৰীৰ লগতে এনেকুৱা কিছুমান আইটেমো বিক্ৰী কৰি আছোঁ, যদি আপোনালোকে ইচ্ছা কৰে আপোনালোকো আমি এনেকৈ সদায় সদায় দি যাম, বা আপোনালোকে যেতিয়াই বিচাৰে আমি আপোনালোকক এই আইটেমবিলাকো আপোনালোকক বিক্ৰী কৰিব পাৰোঁ, সেনেকৈ আপোনালোকে ক'ব পাৰে আৰু। হাঁহি মাতি কথা পাতিবৰ চেষ্টা কৰিব, হাঁহি মাতি যে কথা পাতিব, যি নহওক আপোনাৰ প্ৰতি এটা তেওঁলোকৰ মানে ভাল ভাৱ এটা এনেই আহি যাব, হাঁহি মাতি কথা পাতিব মানে সেইও এটা, কাৰণ আপোনাৰ ব্যৱহাৰে পৰিচয় বুলি কথা আছেতো, আপোনাৰ ব্যৱহাৰটো সদায় ভাল থাকিব, আপোনাৰ ব্যৱসায়টো এনেই চলি যাব। কথা আপোনাক যেতিয়াই মানে বিচাৰে তেওঁলোকে মানে বস্তু লাগে কিবা লাগে হোম ডেলিভাৰীৰ কাৰণে যেতিয়াই বিচাৰে, তেতিয়াই আপোনালোকে মানে সেইটো দিবৰ কাৰণে চেষ্টা কৰিব। মই কথাটো কৈছোঁ, না নকৰিব, পাৰা পৰিশ্ৰম পাৰালৈকে না নকৰিব, যেতিয়াই পাৰে যেতিয়ালৈকে আৰু যিমান সম্ভৱ হয় আপোনালোকে মানে তেওঁলোকক ডেলিভাৰ কৰিবৰ কাৰণে পূৰা লাগি যাব আৰু, যেনেকৈ নহওক, তেতিয়া আপোনাৰ ব্যৱসায়টো সুন্দৰকৈ চলি থাকিব। মই কৈছোঁ সুন্দৰকৈ চলি থাকিব, কাৰণ তেওঁলোকে যাতে আপোনাক বস্তুটোৰ কাৰণে বিচাৰিব পাৰিছে, যে মোক এইটো বস্তুটো ক'বৰ কাৰণে সাহস এটা কৰিব পাৰিছে, আপুনি তেওঁক দিব নোৱাৰা কথাটো কি, আপুনিও তেওঁক দিব পৰা সাহসটো ৰাখিব। কাৰণ বেপাৰখন সেনেকুৱাই, যোনে নেকি এই কম্পিটিশ্যনবিলাকত চবৰে ওপৰত থাকিব পাৰিছে, তেওঁলোকৰহে বেপাৰ চলে, আপোনাৰ বেপাৰ সুন্দৰকৈ চলিব আৰু। এইখিনিয়ে ক'লোঁ, তাৰপিছত আৰু লাষ্টত কওঁ দুই এষাৰ, যিটো বস্তুৱে নহওক প্ৰথমে কিছুমানে আধা ঘণ্টাৰ ভিতৰতো বিচাৰে, 5 মিনিটৰ 10 মিনিটৰ ভিতৰতো লগা হয়, তেওঁলোকৰ এটা এক্সট্ৰা লিষ্ট বনাই ল'ব, যাতে তেওঁলোকক সোনকালে ডেলিভাৰ কৰিব পাৰে। আৰু যিবিলাকে হয় একো নাই, অলপ দেৰিকৈ হ'লেও কথা নাই, 1 ঘণ্টা 2 ঘণ্টা বাৰু গৈ মানে 2 ঘণ্টাৰ পিছত পালেও কথা নাই, তেওঁলোকৰ এক্সট্ৰা লিষ্ট এখন বনাব, হ'লে তেতিয়া আপোনাৰ ডেলিভাৰ কৰা বস্তুটো আপোনাৰ সহজ হ'ব, ডেলিভাৰ কৰিব পৰা মানে পদ্ধতি এটা হৈ গ'ল, আপুনি সেইমতে বস্তুটো ডেলিভাৰ কৰিব পাৰিব। আৰু ধৰি লওক কাৰোবাৰ মোৰে বস্তু মই অৰ্ডাৰ কৰিছোঁ আপোনাক, মোৰ নাম হৈছে নৱজ্যোতি, নৱজ্যোতি বুলি এই এখন ষ্টিকাৰ এখন সেই পলিথিন বা যিটো আপুনি মাল লৈছে তেওঁৰ মাল, তেওঁ পলিথিন এটা লৈছে যদি সেই পলিথিনটোত এখন ষ্টিকাৰখন মাৰি দিব, ষ্টিকাৰ আপোনালোকে ক'ত পাব, এই স্কুলৰ দোকানবিলাকত য'ত মানে স্কুল কলেজৰ বস্তুবিলাক কিনিব পায়, কিতাপ পত্ৰ কিনিব, তেওঁলোকৰ দোকানত সেই ষ্টিকাৰবিলাক কিনিব পাৰিব। সেই ষ্টিকাৰবিলাক কিনি আপোনাৰ নাম লিখি নম্বৰ লিখি সেনেকৈ ষ্টিকাৰ মাৰি দিব, যাতে কোনো ধৰণৰ ভুল নালাগে, কাৰণ যাতে ভুলতে বেলেগৰ টাকাই বেলেগৰ বস্তু গুচি নাযায়, সেই ষ্টিকাৰখন মাৰি ল'লে তেতিয়া প্ৰব্লেম নাই আৰু, সেইটো কৰিব পাৰে। শেষত এইটোৱে কওঁ, যদি মোৰ এই আইডিয়াটো ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মই এনেকুৱা ধৰণৰ ভিডিঅ'ই আপোনালোকক মানে দেখুৱাই থাকিম। সেয়ে ক'লোঁ,
বাকী দিন ৰাতি আপোনালোকৰ শুভ হওক।